আছো। মোৰ নাম শ্ৰীমতী লক্ষ্মী মৰাং। মই গোলাঘাট ৰঙাজানৰ আৰু টেঙানী জীয়ৰী। মই বৰ্তমান যোৰহাট কেন্দ্ৰীয় মহাবিদ্যালয়ত পঢ়ি আছোঁ, BSc থাৰ্ড ছেমিষ্টাৰ। অহা বছৰৰ এপ্ৰিল মাহত হ'বলগীয়া মিছ ইণ্ডিয়া 2020ত মই প্ৰতিযোগী হিচাপে স্থান পাইছোঁ। সেইকাৰণে এতিয়াতো ভোটৰ কণ্টেষ্ট চলি আছে। যিহেতু যোৱাকালিলৈকে মই অল ইণ্ডিয়াত ফাৰ্ষ্ট পজিশ্যন আছিলোঁ, এতিয়া কিছু ভোটৰ কাৰণে মই থাৰ্ড পজিশ্যন আহিলোঁ। সেইকাৰণে গোটেই অসমবাসীলে মই এইটোৱে অনুৰোধ জনাইছোঁ যে আমাৰ অসমবাসীও কম নহয়, আমি হাৰি যোৱাত নাই। সেইকাৰণে আপোনালোকে আপোনালোকৰ মূল্যৱান ভোটটো দি মোক জয়যুক্ত কৰক, যাতে মই অসমলৈ গৌৰৱ কঢ়িয়াই আনিব পাৰোঁ। ভোটটোৰ এটা ৱেবছাইট আছে, সেইটো হ'ল মিছন ড্ৰিমছ মিছ ইণ্ডিয়া 2020। মই আকৌ কৈছোঁ, ৱেবছাইটটো হ'ল মিছন ড্ৰিমছ মিছ ইণ্ডিয়া 2020। আপোনালোকে যদি অলপমান অসুবিধা হয়, বুজি নাপায় কেনেকৈ ভোট কৰিব লাগে, তেতিয়া আপোনালোকক নাম্বাৰ এটা দিয়া গৈছে, সেইটো হ'ল 6001079130। মই আকৌ এবাৰ কৈছোঁ, নাম্বাৰটো হ'ল 6001079130। ডাইৰেক্ট মানে মিছন ড্ৰিমছ মিছ ইণ্ডিয়া 2020ত যাব, তাৰপিছত তাত ক্লিক কৰিব 2020 কণ্টেষ্টেণ্টছ, তাৰপিছত তাত গৈ পপুলাৰত যাব। পপুলাৰত গৈ মই থাৰ্ড নম্বৰত আছোঁ, লক্ষ্মী মৰাং। আপোনালোকে চাব লক্ষ্মী মৰাং, তাত ক্লিক কৰি ৰাইট ছাইডে ওপৰত আপোনালোকে দেখিব ভোট ফৰ মি হাৰ্ট শ্বেপ আছে লগতে, সেই তাতে ভোট ফৰ মিটো ক্লিক কৰি দিলে মই ভোটটো পাই যাম, আৰু তাতে দেখাব ছাকচেছফুলি ভোট। সেইটোৱে হ'ল, ইমানটোৱে হ'ল প্ৰচেছটো। আৰু আপোনালোকে প্লিজ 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 যেনেহ'লে মই আপোনালোকক অনুৰোধ কৰিছোঁ, ভোট কৰিব। আৰু মই অসমৰ দল সংগঠন চবকে সেইটোকে ক'ব বিচাৰিছোঁ যে আপোনালোকে সহায় সহযোগ কৰক, ভোটটো আনি দিয়ক যেনে তেনে, আৰু অসমক জয়যুক্ত কৰক। বিলাদুনাদি জিৰি আছিলে অজিন মাৰ বিয়াৰ মালাদুন আছি না চাচি গলগমাম নদী পানমায়াতৰ বাংকি মাগ বতনাদ অলুম পাম কম কৰো পায়ে কিন্তু মাগ পূৰ্ণাম কৈছে তাচ মাছ নম পামল মাতক সুলা তুরিয়া রূপায় ওইয়া।